চালনা আৰু ডকাইতিৰ দৰে ভয়ংকৰ ঘটনা সরকারে অপরাজনিত ঘটনা হ্রাস পাইছে বলে দাবি করে আছে যদি অপরাধী রম্য ভূমিত পরিণত হয়েছে এটা রাজ্যখন বিভিন্ন প্রকারের সুরাং কারবার অব্যাহত থাকার দৈনিক রাজ্যখন সংঘটিত হয়েছে হত্যা সংঘর্ষ অপহরণ ধর্ষণ লুটপাটকে ধরে বিভিন্ন অপরাধমূলক ঘটনা বিশেষ গুয়াহাটি মহানগরীতে অবৈধ অস্ত্র লো টিঘিল ঘিলায় ফুড়ছে একাংশ অপরাধী রাজগড় রোডত পিস্তল দেখায় এগারী শিক্ষয়িত্রী ডিঙিরপরা দুর্বৃত্তের কাঢ়ি লো গেছে সোণর চেইন অথচ এ পর্যন্ত বাইকত অহা দুর্বৃত্তর সন্ধান উলিয়াব পড়া নাই আরক্ষে ইফালে নলবাৰী আদাবাৰী মাছৰ বজাৰৰ পৰা অপহৰণ কৰা হৈছে এটো পঞ্চম শ্ৰেণীৰ ছাত্ৰ চকলেট দিয়াৰ চলেৰে এজন মাছ ব্যৱসায়ীৰ পুত্ৰ মুস্তাফা আলীক অপহৰণ কৰি লৈ গৈছিল অচিনাক্ত লোকে আৰু এই ঘটনাই এতিয়া চাঞ্চল্যকৰ সৃষ্টি কৰিছে নলবাৰীত আনহাতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অবৈধ মাৰণাস্ত্ৰীৰ ঝনঝনি শুনিবলৈ পোৱা গৈছে লামডিঙত দুৰ্বৃত্তৰ গুলীত আহত হৈছে ৰেল বিভাগৰ এগৰাকী অৱসৰপ্ৰাপ্ত কৰ্মচাৰী এনেদৰে ৰাজ্যত এতিয়া অপৰাধীৰ টিঘিল ঘিলনি বৃদ্ধি হোৱাৰ লগতে দিশহৰা হৈ পৰিছে কিন্তু আৰক্ষী আনহাতে অপরাধী সন্ত্রাসের ফলত এতিয়া নিরাপত্তা শূন্যতাত ভুগিছে সাধারণ লোক আমি পুনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু দেখিবলৈ পোৱা গৈছে বিগত কিছুদিন ধৰি আৰু আজি চৌব্বিছ ঘণ্টাৰ ভিতৰতে কেইবাটাও অপৰাধজনিত ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে গতিকে অপৰাধ বিৰোধী অসম গঢ়ি তোলাৰ যি লক্ষ্য প্ৰশাসনে কৈছিলে যে আৰক্ষীয়ে কৈছিলে যে অপৰাধ হ'বলৈ নিদিয়ে মুখ্যমন্ত্ৰীয়েও অপৰাধ বিৰোধৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ লোৱা হ'ব বুলি দাবী কৰিছিল আৰু কৈছিল যে এতিয়া অপৰাধজনিত ঘটনা কমিছে কিন্তু তেনেস্থলত দেখা পোৱা গৈছে কিছুদিন ধৰি অপৰাধজনিত ঘটনা বৃদ্ধিহে পাইছে গতিকে এটা সময় যি আৰক্ষী কঠোৰ আছিলে এতিয়া শিথিলতা আহিছে নেকি কিহৰ কাৰণে এনেধৰণৰ অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে অসম যি গঢ়াৰ আচলতে পৰিকল্পনা কৰা হৈছিল সেয়া মুখ্যমন্ত্ৰী হওক বা আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে যিধৰণে বিভিন্ন সভা সমিতিত মন্তব্য আগবঢ়াইছিল যে অপৰাধমুক্ত অসম তেওঁলোকে গঢ়িব কিন্তু সেই অপৰাধমুক্ত অসম ক্ৰমান্বয়ে যেন অপৰাধজনিত ঘটনাসমূহ হ্ৰাস কৰাৰ ক্ষেত্ৰত যিধৰণে আচলতে আৰক্ষীয়ে বিশেষকৈ অসম আৰক্ষীয়ে যিধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল হয়তো ক'ৰবাত নহয় ক'ৰবাত আচলতে বিফল হৈছে যাৰ ফলশ্ৰুতিত আজিৰ তাৰিখত অপৰাধৰ যি পৰিসংখ্যা সেই পৰিসংখ্যা কিন্তু অতি ভয়ানক ৰূপত বৃদ্ধি পাইছে গুৱাহাটী মহানগৰীতে মই যদি চাওঁ কাৰণ এই যিটো স্নেটচিং বিশেষকৈ চেইন চুৰি ঘটনা হওক বা এনেকুৱা ধৰণৰ লুটপাটৰ যি ঘটনা হয় সেই ঘটনাৰ যি পৰিসংখ্যা কিন্তু অতি ভয়ানক আৰু উদ্বেগজনকভাৱে বৃদ্ধি পাব ধৰিছে আজিৰ দিনটোতে চাওক আজিৰ দিনটোত পুৱাৰ ভাগৰ 9:30 ঘটনা ৰাজগড় বাইলেন নম্বৰ 9 সেই সময়ত আইকন যিখন মহাবিদ্যালয় আছে আইকন কলেজ আইকন মহাবিদ্যালয়ৰ যিগৰাকী আচলতে লাইব্ৰেৰিয়ান আছিলে সেই লাইব্ৰেৰিয়ানগৰাকীয়ে তেওঁ ঘৰৰ পৰা বিদ্যালয়লৈ বুলি তেওঁ আহি আছিল আৰু সেই সময়তেই পালচাৰ বাইকত দুজন যুৱক আহিছিল আৰু দুয়োজনেই সন্দেহ কৰিছে যুৱতীগৰাকীয়ে তেওঁ ডিঙিত আচলতে কিবা এটা বস্তু থৈছে তেওঁ সন্দেহ কৰিছে তেওঁ পিষ্টল হ'ব সেই পিষ্টল দেখুৱাই সেই যুৱতীগৰাকী ডিঙিৰ পৰা চেইন কাহিনী আৰু তাৰ পাছতেই সেই ঠাইৰ পৰা উদ্ধাৰ হৈ আচলতে গান্ধী বস্তিৰ অভিমুখে তেওঁলোকে পলাই যাবলৈ সক্ষম হয় যদিও বা যুৱতীগৰাকীয়ে চিঞৰিছিলে এখন অটোৱে আচলতে সেই যুৱক দুজনক ফলো কৰিছিলে কিন্তু সেই যুৱক দুজনৰ সন্ধান কোনোপধ্যে আজি এই মুহূৰ্তলৈ নাপালে আৰু চাওক আজি কেইদিনমান বিগত কিছুদিন পিছলৈ যদি যাওঁ আপুনি দেখিছিলোঁ গুৱাহাটী মাজপজিয়াৰ হৃদপিণ্ড স্বৰূপ গণেশগুৰি বিশেষকৈ নয়নপুৰত যি ডমিনোজ প্লাজাত যিধৰণৰ ডকাইতিৰ বা লুটপাট ঘটনা সংঘটিছিল সেয়াও কোনো সামান্য ক্লু আচলতে আজি দেশত উলিয়াব নোৱাৰিলে গতিকে এনে বহু ঘটনা যি পৰিঘটনা যিধৰণে আপুনি চাওক দিনৰ ভাগত নিশাটো মই বাদ দিলোঁ দিনৰ ভাগত আপুনি কোনোপধ্যে সুৰক্ষিত নহয় আপুনি যদি আপোনাৰ প্ৰিয় চেইনডাল যদি পিন্ধি যাব নোৱাৰে আপুনি যদি কোনো টকাৰ বেগ আপুনি বা টকা আপুনি খাচুতীয়া ধনখিনি আপুনি বেংকত থ'ব নোৱাৰে তেন্তে আপুনি সুৰক্ষা ক'ত এয়া অকল মই গুৱাহাটীৰ কথা কৈছোঁ গুৱাহাটীৰ বাহিৰত যদি চাই ৰাজ্যৰ ভিন্ন প্ৰান্তৰ কেনেকুৱা ধৰণৰ অপৰাধজনক ঘটনা সংঘটিত হৈছে সেয়া সকলোৱে প্ৰতিদিনে আচলতে আমি ধাৰাবাহিকভাৱে প্ৰতিবেদন আমি সবিস্তাৰে প্ৰকাশ কৰি আহিছোঁ ইমূৰৰ পৰা সিমূৰলৈ কিন্তু এই যি অপৰাধ প্ৰমোদৰ ধাৰা বিশেষকৈ গৰু চুৰিয়ে হওক বা বিভিন্ন চিণ্ডিকেট সেই চিণ্ডিকেট আজি যদি চাই সেয়া কিন্তু মুখ্যমন্ত্ৰীয়ে যিধৰণে প্ৰতিশ্ৰুতি দিছিলে বা মুখ্যমন্ত্ৰী অসমবাসীক যিধৰণে প্ৰতিশ্ৰুতি দিছিলে তেওঁলোকে চিণ্ডিকেট মুক্ত কৰিব অপৰাধ মুক্ত কৰিব কিন্তু সেয়া সম্পূৰ্ণ বিপৰীত ছবি আজিৰ তাৰিখত অসমবাসীয়ে ভুগিব লগা আছে প্ৰত্যেকজন অসমবাসী বিশেষকৈ গুৱাহাটীবাসী আজিৰ তাৰিখত নিৰাপত্তাহীনতাত ভুগিব লগা আছে আৰু এয়া অতি দুৰ্ভাগ্যজনক বিষয় আৰু আজিৰ তাৰিখত গুৱাহাটীত এক কথাত মই ৰাজ্যৰ ভিন্ন প্ৰান্তৰ কথা বাদ দিওঁ গুৱাহাটীত কিন্তু মুঠেই সুৰক্ষিত নহয় কোনো লোক সেয়া লাগিলে ঘৰতে হওক সেয়া লাগিলে ঘৰৰ বাহিৰতে হওক আৰু এয়া অতি দুৰ্ভাগ্যজনক বিষয় আৰু এয়া অতি চিন্তনীয় বিষয় হৈ পৰিছে আজিৰ তাৰিখত
হয় ভাস্কর অবলৈব এটা আতংকিত হৈ পৰিছে এটা মহানগৰবাহী কোনো কাৰণতে সুৰক্ষিত নহয় কাৰণ এতিয়া বহু ক্ষেত্ৰ দেখা পোৱা গৈছে বহুত ঘটনা সংঘটিত হৈছে জি ঘটনাৰ এতিয়া লকে আৰক্ষে ক্লুয়ে পোৱা নাই আজি দিৰে সোনৰ সেন্দাল কাঢ়ি লৈ গৈছিল কোনো ধৰণৰ বাইকত অহা দুৰ্বৃত্তৰ সন্ধান উলিয়াব পৰা নাই তেনে ধৰে বিগত কিছুদিন ধৰি জি ঘটনা সংঘটিত হৈছে বহু ঘটনাৰ এতিয়া ক্লু উলিয়াব পৰা নাই আৰক্ষী ব্যৰ্থ হৈছে বুলি ক'ব লাগিব গতিকে কঠোৰতকৈ কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলি আৰক্ষে দাবী কৰাৰ পিছত কঠোৰ হাতেৰে অপৰাধীক দমন কৰিব বুলি কোৱাৰ পিছতো কিন্তু এতিয়া যেন সেই কঠোৰতাত কিছু শিথিলতা আহি পৰিছে তেনে দেখিবলৈ পোৱা গৈছে যাৰ বাবে এতিয়া অপৰাধীও যেন ভয় নকৰা হৈছে আৰক্ষীলৈ চাওক মই গুৱাহাটী প্ৰসংগ যদি মই কওঁ যদি চাই আপুনি যিগৰাকী আৰক্ষী আয়ুক্ত আছে হৰমিৎ সিং তেওঁ আচলতে যিটো স্থানৰ পৰা যেনেধৰণে তেওঁ সংবাদ মাধ্যমত বক্তব্য ৰাখে আচলতে তেওঁ এনেকুৱা ধৰণৰ ক'ব খোজে যে তেওঁলোকে এই অপৰাধ নিয়ন্ত্ৰণত সম্পূৰ্ণ সফল আচলতে মহানগৰ আৰক্ষী কিন্তু কথাটো হৈছে তেওঁ যি ভাষ্য প্ৰদান কৰে তেওঁ ভাষ্যৰ বিপৰীতে যদি চাই তেওঁ যেতিয়াৰ পৰা আৰক্ষী আয়ুক্ত হিচাপে হৈছিলে দায়িত্ব গ্ৰহণ কৰিছিল তাৰ পাছত কিন্তু অপৰাধ প্ৰৱণতা যি সংখ্যা সেই সংখ্যা কিন্তু ভয়ানক হাৰত বৃদ্ধি পাইছে এক কথা তেওঁ চূড়ান্ত ব্যৰ্থ এই মুহূৰ্তত ক'ব লাগিব আৰু একেদৰে যিগৰাকী আৰক্ষী সঞ্চালক প্ৰধান তেওঁ আচলতে বিভিন্ন সময়ত বহু সভা সমিতি আচলতে যেতিয়া তেওঁ যায় তেতিয়া তেওঁ কিছু বক্তব্য ৰাখে তেওঁ বক্তব্যত তেওঁ ক'ব খোজে যে তেওঁ আচলতে অপৰাধ নিয়ন্ত্ৰণ কৰিছে অসমত কিন্তু সেই বক্তব্যৰ বিষয়ে যদি চায় সঁচা অৰ্থত সঁচা যিখন ছবি যদি আমি দেখাওঁ সেই সঁচা ছবিখন এটাই যে বাস্তৱ যে আজিৰ তাৰিখত কোনো অসমত কোনো পৰ্যায় সুৰক্ষিত নহয় অসমত অপৰাধ প্ৰৱণতাৰ যি সংখ্যা সেই সংখ্যা ধাৰাবাহিক বৃদ্ধি পাইছে গুৱাহাটীত তাতোকৈ অধিক হাৰত বৃদ্ধি পাইছে যিধৰণে আৰক্ষী আয়ুক্তকৰণ কৰা হ'ল যিধৰণে আৰক্ষী আয়ুক্তকৰণৰ পাছত আশা কৰা হৈছিল গুৱাহাটীখন আধুনিকৰণ হ'ব গুৱাহাটীত অপৰাধ মুক্ত হ'ব মানুহে আচলতে দিনে নিশাই শান্তিৰে ঘূৰিব পাৰিব যিকোনো কাম তেওঁলোকে কৰিব পাৰিব নিশা আপুনি নিজৰ ফেমিলিৰ লগত ওলাই যাব পাৰিব কিন্তু সেয়া যেন বাস্তৱ হৈ অহা নাই দিন বাগৰাৰ লগে লগে আচলতে অপৰাধ প্ৰৱণতাৰ যি সংখ্যা অসমৰ ভিন্ন প্ৰান্তৰ সমান্তৰাল অত্যাধিক হাৰত কিন্তু গুৱাহাটীত বৃদ্ধি পাইছে আৰু অতি দুৰ্ভাগ্যজনক আৰু আজিৰ তাৰিখত আমি মহানগৰবাসীয়ে কিন্তু সকলোৱে প্ৰাণৰ মমতাত ভুগিব লগা হৈছে সকলোৱে আচলতে আশাৰে বাট চাব লগা হৈছে যে কেতিয়া আচলতে গুৱাহাটীবাসীৰ নিৰাপত্তা সুনিশ্চিত হ'ব হয় ধন্যবাদ জনাইছোঁ ভাস্কৰ এক ডাঙৰ প্ৰশ্ন এতিয়া ভাস্কৰ যিদৰে আপুনি উল্লেখ কৰিছে কেতিয়া সুৰক্ষিত হ'ব মহানগৰবাসীৰ লগতে ৰাজ্যবাসী ধন্যবাদ জনাইছোঁ নলবাৰী আদাবাৰী মাছ বজাৰৰ পৰা এজন পঞ্চম শ্ৰেণীৰ ছাত্ৰ অপহৰণ হোৱা ঘটনা এতিয়া জোকাৰিছে তীৰ্থনগৰী হাজোত নিজৰ খোৰাকৰ সৈতে মাছৰ ডাকলৈ যোৱাৰ সময়তে বজাৰৰ পৰা দুৰ্বৃত্তসকলে চকলেট দিয়াৰ চলেৰে অপহৰণ কৰে মাছ ব্যৱসায়ী মইনুল হক নামৰ লোকজনৰ পুত্ৰ মুস্তাফা আলীক আৰু ঘটনা অনুসৰি হাজোৰ দেহৰ কুৰিহাৰ মাছ ব্যৱসায়ী মইনুল হকৰ 8 বছৰীয়া পুত্ৰ মুস্তাফা আলীক চকলেট দিয়াৰ চলেৰে অপহৰণ কৰি লৈ যায় বজাৰত মাছৰ ডাক চলি থকাৰ মাজতে হঠাৎ অন্তৰ্ধান হয় মুস্তাফা আলী বহু সময় ধৰি বিচাৰ খোচাৰ কৰে যদিও সন্ধান উলিয়াব নোৱাৰিলে মুস্তাফা আলীৰ অৱশেষত শিশুটিৰ পৰিয়ালৰ লোকে মুস্তাফা নিৰুদেশ হোৱা সন্দৰ্ভত আদাবাৰী পহৰা চকীত দাখিল কৰিছে এখন এজাহাৰ আৰু আদাবাৰী আৰক্ষীয়ে আদাবাৰী কমলুদ্দিন নামৰ এজন লোকৰ ঘৰৰ পৰা উদ্ধাৰ কৰে ছাত্ৰজনক মুস্তাফাৰ পিতৃয়ে অপহৰণকাৰী কমলুদ্দিনৰ পৰা টকা ধাৰলৈ নি উভতাই নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে যাৰ বাবে শিশুটিক অপহৰণ কৰাৰ কথা প্ৰকাশ কৰিছে মোৰ ভাজ্য বেটা মোৰ লগত গেছি আৰু মোৰ লগত আৰু এজন গেছি তাৰপাছত হেৰি হঠাতে বাচ্ছাটো নোহোৱা হৈ গ'ল নোহোৱা হৈ যোৱাৰ পাছত মই তাৰপৰা এই গুচি আহিলোঁ বিচাৰ খচাৰ কৰি গুচি আহিলোঁ আহি ফেলে থানাত এজাহাৰ দিলোঁ কোন থানাত হাজো থানাত দিয়া হেৰি গৈছিলোঁ তাৰপাছত আদাবাৰী থানাত যাব দিছে আদাবাৰী থানাত পঠাই দিছে আদাবাৰীত এজাহাৰ দিলোঁ এজাহাৰ দিয়াৰ পাছত বিচাৰ প্ৰশাসনে বিচাৰ খচাৰ কৰিলে বিচাৰ খচাৰ কৰাৰ পাছত আদাবাৰীত হেৰি আৰু তাতেই বেছি আদাবাৰীতে বেছি আৰু কামাল নামৰ মানুহ এজনৰ ঘৰত পাইছে তেখেতে ঘৰত তাক নিফালে বহি থৈ দিছে বন্ধ কৰিছে কিহৰ কাৰণে কৰিলে কিবা গম পোৱা গৈছে প্ৰশাসনৰ আগত কৈছে বোলে পইচা পায় বোলে পইচা পোৱাটোতো আমি নাজানো আৰু প্ৰশাসনক মই কৈছোঁ ছাৰ যদি পইচা পায় কিবা প্ৰুফ আছে যদি দেখক যদি পইচা হেৰি মই এতিয়াই দি যাম পইচা তাৰপাছত কৈছে হেৰি আৰু প্ৰুফ আকৌ নাই দেখাব নোৱাৰিলে পইচাটো নাপায় আমি জানত নাপায় লেনদেনে নাই আমাৰ লগত অপৰাধীৰ ৰম্যভূমিত পৰিণত হৈছে এতিয়া গুৱাহাটী মহানগৰী ইটোৰ পিছত সিটোকৈ দিন ডকাইতিয়ে আতংকিত কৰিছে মহানগৰবাসীক এইবাৰ মহানগৰী মাজমজিয়াৰ পৰা ৰাজগড়ত পিষ্টল লিখাই দুৰ্বৃত্ত কাঢ়িনিলে মহিলাৰ সোণৰ চেইন এগৰাকী শিক্ষয়িত্ৰীৰ পৰা ভাবুকি দি চেইন কাঢ়ি নিয়াৰ ঘটনাই এতিয়া স্বৰূপ উদঙাইছে মহানগৰ আৰক্ষী মটৰচাইকেল লৈ অহা দুৰ্বৃত্তই কাঢ়িনিলে সোণৰ চেইনডাল ঘটনা সন্দৰ্ভত চানমাৰী থানাত গোচৰ ৰুজু কৰিছে মহিলাগৰাকীয়ে উল্লেখ্য যে বিগত কিছুদিনত হত্যাকাণ্ডকে ধৰি কেইবাটাও চেইন চুৰি ঘটনা সংঘটিত হৈছে গুৱাহাটীত কিন্তু অস্ত্ৰধাৰী দুৰ্বৃত্তক কৰায়ত্ব কৰাত ব্যৰ্থ হৈ পৰিছে আৰক্ষী
চেইনডাল তাই গলৰ পৰা চিঙিনে কটক পেলে গৈছে তা বন্দুক দেখাইছিল বুলি আছে বন্দুকটো এতিয়ালৈকে মানে গম পোৱা নাই হয়তো আঙুলি দেখাব পাৰে কিবা কিন্তু পিছফালে কিবা এটা লগাইছে এইটো হয় এইখিনি বৰ্তমান কিমান মান বজাৰ ঘটনা এইটো 9:30 পৰা 9:40 ভিতৰত হ'ব কিয়া কৈছে নে সিহঁতে মুখেৰে নাই নাই হ'ব মানে খালি চেইনডাল লৈ গুচি গৈছে গুলিচালনা ঘটনাৰ পিছতে লামডিঙত উপস্থিত হৈছে বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আৰু ডি আই জি চেত্ৰাজ হাজৰিকা ঘটনাস্থলী পৰিদৰ্শন কৰি ঘটনাৰ বুজ লয় আৰক্ষীৰ দুই শীৰ্ষ বিষয়াই শুকুৰবাৰে নিশা লামডিঙৰ শিমলুতলা দুৰ্বৃত্তৰ গুলীত আহত হৈছিল ৰেল বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী তৰুণ চক্ৰৱৰ্তী স্কুটিত অহা দুই অস্ত্ৰধাৰী গুলীয়ে ভেদিছিল তৰুণ চক্ৰৱৰ্তীৰ মূৰ আৰু ডিঙি আৰু ঘৰৰ ওচৰতে দুৰ্বৃত্তই লোকজনক গুলীয়াই পলায়ন কৰা ঘটনাক লৈ বৰ্তমানেও অব্যাহত আছে চাঞ্চল্য ইপিনে গুলীবিদ্ধ লোকজনক উন্নত চিকিৎসাৰ বাবে নিশাই প্ৰেৰণ কৰে গুৱাহাটীৰ হস্পিটেললৈ আনহাতে ঘটনা সন্দৰ্ভত দুজনক আটক কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে সোধা পোছা যোৱাকালি আবেলি সময়ত ইয়াত এটা অঘটন ঘটিছে য'ত দুজন মানুহ আহি গুলি আহিছে তদন্তত আমি যথেষ্ট অগ্ৰগতি লাভ কৰিছোঁ এতিয়া তদন্ত খাতিৰত মই বিশেষ ক'ব খোজা নাই কিন্তু ৰিভিউ কৰি যিটো দেখা গৈছে এইটো কেছটো প্ৰায় চলভ হৈছে এইটো পৰিবাৰ কেন্দ্ৰিত গণগোলৰ কাৰণে হৈছে তেওঁলোকৰ মাটি বাৰীও বিবাদৰ কাৰণে হৈছে কেছৰ বিষয়ে মই এতিয়া আৰু বিষয়ে আমাক সবিশেষ জনাব আমাৰ সাংবাদিক প্ৰণৱ শৰ্মাই প্ৰণৱ শৰ্মা আপোনাৰ পৰা জানিব বিচাৰিছোঁ ঘটনা সন্দৰ্ভত গুলীচালনা ঘটনা ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে শীৰ্ষ আৰক্ষী বিষয়া উপস্থিত হৈছে আৰু ঘটনাৰ তদন্ত আৰম্ভ কৰিছে ঘটনা সন্দৰ্ভত আপোনাৰ হাতত সবিশেষ কি তথ্য আছে চাওক প্ৰিয়ংকা ইতিমধ্যে লামডিঙৰ যি গুলীচালনাৰ ঘটনা সেই গুলীচালনাৰ ঘটনাত তৰুণ চক্ৰৱৰ্তী নামৰ ৰেল বিভাগৰ যি অৱসৰপ্ৰাপ্ত কৰ্মচাৰী আছিলে সেই কৰ্মচাৰী আঘাতপ্ৰাপ্ত হৈছিল আৰু ইতিমধ্যে তৰুণ চক্ৰৱৰ্তীৰ চিকিৎসা চলি আছে গুৱাহাটী ডি এন আৰ চি চিকিৎসালয়ত আৰু বৰ্তমান কিন্তু এই মুহূৰ্তলৈকে তেওঁৰ যদি অৱস্থাৰ কথা ক'বলৈ যাওঁ সংকটজনক অৱস্থাত থকা বুলি এই মুহূৰ্তত আমি জানিব পাৰিছোঁ আৰু শেহতীয়াকৈ কিছু সময় পূৰ্বে অসম আৰক্ষীৰ যি বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আৰু মধ্য অসমৰ যিগৰাকী ডি আই জি আছিলে চৈত্যৰাজ হাজৰ এই শীৰ্ষ পৰ্যায়ৰ যি বিষয়াসকলে এই মুহূৰ্তত আহি কিন্তু লামডিং আৰক্ষীত উপস্থিত হৈছে আৰু লামডিং আৰক্ষীত উপস্থিত হোৱাৰ পিছত তেওঁলোকে এই সমগ্ৰ ঘটনা তেওঁলোকে পৰ্যবেক্ষণ কৰিছে আৰু তদন্ত কৰাৰ অন্তত জি পি সিঙে এটাই মন্তব্য কৰিছে যে এই সমগ্ৰ ঘটনাটো মাটি বাৰী কেন্দ্ৰিক সংঘাত আৰু পাৰিবাৰিক সংঘাতৰ পৰিণতিত এই ঘটনাটো সংঘটিত হোৱা বুলি ইতিমধ্যে প্ৰকাশ কৰিছে লগতে আমি এটা কথা ক'বলৈ বিচাৰিছোঁ যে আমাৰ দৰ্শকসকলে এই মুহূৰ্তত কিন্তু যদি লামডিঙৰ যি গুলীচালনা ঘটনা সেই গুলীচালনা ঘটনাত পাঁচগৰাকী ব্যক্তিক কিন্তু লামডিং আৰক্ষীয়ে এই মুহূৰ্তত আটক কৰি এই মুহূৰ্তলৈকে সোধা পোছা অব্যাহত ৰাখিছে যদি আৰক্ষীৰ ফালৰ পৰা কিন্তু কোনো এগৰাকী ব্যক্তিৰ নাম প্ৰকাশ কৰা নাই বা সেইসকল ব্যক্তিৰ কিন্তু সংবাদ মাধ্যমৰ আগলৈ আহিবলৈ দিয়া নাই কিয়নো তেওঁলোকৰ তদাৰক চলি আছে বা তদন্ত চলি আছে সমগ্ৰ বিষয়টোৰ ওপৰত আৰু তদন্তৰ অন্ততে হ'ব যিসকল ব্যক্তিক কৰায়ত্ব কৰা হৈছে তেওঁলোকৰ নাম প্ৰকাশ কৰা হ'ব বা সংবাদ মাধ্যমৰ আগলৈ অনা হ'ব প্ৰিয়ংকা হয় ইতিমধ্যে আটক কৰিছে কেইবাজনো লোকক আপুনি ক'লে পাঁচজন লোকক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে তেওঁলোকে অভিযুক্ত নেকি নিশ্চয়কৈ চাওক প্ৰিয়ংকা এই মুহূৰ্তত যদি আমি ক'বলৈ যাওঁ কোনোগৰাকী ব্যক্তিয়ে অভিযুক্ত বুলি এই মুহূৰ্তত আমি ক'বলৈ নোৱাৰোঁ কিয়নো আৰক্ষীৰ তদন্ত চলি আছে আৰু নিশাৰ ভাগতো যিহেতু আৰক্ষীয়ে দুগৰাকী ব্যক্তি প্ৰথম ভাগত দুগৰাকী ব্যক্তিক তেওঁলোকে আটক কৰিছিলে সোধা পোছাৰ কাৰণে আৰু সেইসকল ব্যক্তিও এই মুহূৰ্তত কিন্তু লামডিং থানাতে আছে সমান্তৰালভাৱে আজিৰ ভাগত আন তিনিগৰাকী ব্যক্তিক ইতিমধ্যে লামডিং আৰক্ষীয়ে আটক কৰিছে আৰক্ষীয়ে যেতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হৈছে বুলি নকয় তেতিয়ালৈকে কিন্তু সেইসকল লোকক আমি অভিযুক্ত ক'ব নোৱাৰোঁ বা এই সমগ্ৰ ঘটনাত জড়িত বুলিও ক'ব নোৱাৰোঁ সেইকাৰণে আমি কিছু অপেক্ষা কৰিব লাগিব হয়তো আৰু কিছু সময়ৰ পিছত আৰক্ষীৰ ফালৰ পৰা তেওঁ নিশ্চিত প্ৰদান কৰিব যে সেইসকল লোকক কিমানজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰাইছে আৰু কোন কোন লোক সেই সমগ্ৰ ঘটনাত জড়িত আছিলে আৰু কোনজন মাষ্টাৰ মাইণ্ডৰ নিৰ্দেশৰে এই সমগ্ৰ ঘটনাটো হৈছে সেই সকলো তথ্য আমি দিবলৈ সক্ষম হ'ম প্ৰিয়ংকা হয় নিশ্চয়কৈ ইতিমধ্যে তৰুণ আৰক্ষী অব্যাহত ৰাখিছে তদন্ত আৰু কিছু সময়ৰ পিছত নিশ্চয় বা কিছুদিনৰ পিছত বা কিছু সময়ৰ পিছত সমগ্ৰ ঘটনা পোহৰলৈ আহিব কিন্তু তৰুণ চক্ৰৱৰ্তী নামৰ যিজন লোক আছিলে তেওঁৰ ঘৰৰ লোকে তেওঁৰ পৰিয়ালে কিবা ভাষ্য প্ৰদান কৰিছে নেকি নিশ্চয়কৈ প্ৰিয়ংকা এই মুহূৰ্তত যদি আমি ক'বলৈ যাওঁ তৰুণ চক্ৰৱৰ্তীৰ পৰিয়ালৰ লগত আমি যোগাযোগ যেতিয়া কৰিছোঁ তৰুণ চক্ৰৱৰ্তীৰ পৰিয়ালত বৰ্তমান তেওঁৰ ঘৰত কোনো লোক নাই আৰু এগৰাকী বৃদ্ধা আইতা এগৰাকী আছে সেই বৃদ্ধা আইতাগৰাকী কিন্তু এই সমগ্ৰ ঘটনাটো বৃদ্ধা আইতাগৰাকীক তেওঁলোকে অৱগত কৰা নাই গতিকে সেই দিশত গৈ আমিও সেই বৃদ্ধাগৰাকীৰ সৈতে কোনো ধৰণৰ কথা বতৰা কৰিবলৈ সক্ষম হোৱা নাই আৰু বৰ্তমান তৰুণ চক্ৰৱৰ্তী যিসকল সদস্য আছে তেওঁলোকৰ পৰিয়ালসকল সেইসকল লোক কিন্তু তৰুণ চক্ৰৱৰ্তীৰ সৈতে বৰ্তমান জীয়েন আছে চিকিৎসালয়ত থকা বুলি জানিব পাৰিছোঁ আৰু যদি আমি সম্ভৱ হয় কিছু সময়ৰ পিছত আন আন তেওঁৰ যিসকল পৰিয়ালৰ লোক আছে সেইসকলৰ সৈতে আমি যোগাযোগ স্থাপন কৰি তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'বলৈ আমি যত্ন কৰিম প্ৰিয়ংকা হয় ধন্যবাদ জনাইছোঁ প্ৰণৱ
অসম মেঘালয় সীমা বিবাদ নিষ্পত্তিকরণ সন্দৰ্ভত বৃহৎ জটিলতা বিগত 29 মাৰ্চত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ উপস্থিতিত স্বাক্ষৰিত দুই ৰাজ্যৰ বুজাবুজি চুক্তিত স্থগিতাদেশ মেঘালয় উচ্চ ন্যায়ালয়ৰ অসম মেঘালয়ৰ ছয়টা গুৰুত্বপূৰ্ণ স্থানৰ সীমা বিবাদ নিষ্পত্তি সন্দৰ্ভত বুজাবুজি চুক্তি স্বাক্ষৰ কৰিছিল দুই ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু কনৰাজ চাংমাই নতুন দিল্লীত স্বাক্ষৰিত দুই চুক্তিৰ পিছত দুয়োখন ৰাজ্যৰ দীৰ্ঘদিনীয়া সীমা বিবাদ শীঘ্ৰে সমাধান হ'ব বুলি ব্যক্ত কৰিছিল অমিত শ্বাহকে ধৰি দুই মুখ্যমন্ত্ৰীয়ে কিন্তু এই চুক্তিক প্ৰত্যাহ্বান জনাই আদালতত দাখিল কৰিছিল কেইবাখনো আবেদন আৰু এই আবেদনৰ শুনানি গ্ৰহণ কৰি মেঘালয় উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশে জাৰি কৰিছে স্থগিতাদেশ পৰৱৰ্তী শুনানি হ'ব অহা বছৰৰ 6 ফেব্ৰুৱাৰীত উল্লেখ যে উচ্চ ন্যায়ালয়ৰ স্থগিতাদেশৰ পিছত অসম মেঘালয়ৰ সীমা বিবাদ নিষ্পত্তি প্ৰসংগটো পুনৰ জটিলতাৰ মাজত সোমাই পৰিছে আমি নিউজৰুমত সংযুক্ত হৈছোঁ আমাৰ এছ'চিয়েট এডিটৰ নীলা ভট্টাচাৰ্য সৈতে নীলা আপোনাৰ পৰা জানিব বিচাৰিম মেঘালয় উচ্চ ন্যায়ালয়ৰ স্থগিতাদেশৰ পিছত এতিয়া দুয়োখন ৰাজ্যৰ সীমা বিবাদ নিষ্পত্তি সুদূৰপৰাহত হৈ পৰিছে নেকি কথা হ'ল এইখন হ'ল অৰ্ডাৰ কপি মেঘালয় হাইকোৰ্টৰ অৰ্ডাৰ কপি উচ্চ ন্যায়ালয়ৰ অৰ্ডাৰ কপি সেই আদেশ মৰ্মে ন্যায়াধীশ এইচ এছ থেংক ইউ তেখেতে গোটেই শুনানিটো যি আবেদনকাৰীসকলৰ যি আপত্তি আছিল সেই মেম'ৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং বা বুজাবুজি চুক্তিখন লৈ সেই শুনানি আছে ফেব্ৰুৱাৰী মাহৰ 2003 ফেব্ৰুৱাৰী মাহৰ 6 তাৰিখে সেই 6 তাৰিখলৈকে সেই এই ইণ্টাৰিম পিৰিয়ডটোত এই মধ্যকালীন সময়ছোৱাত দুইখন ৰাজ্যই নিজৰ নিজৰ যি মেম'ৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিঙৰ যি 6 বিবাদিত ঠাইৰ এটা সমাধান ওলাইছিলে বা সমাধান ওলাইছিলে তাৰ মৰ্মে কোনো সেইখিনিত কোনো তাত সীমা দাগি দিব নোৱাৰিব বা কোনো তাত খুঁটা বা তেনেকুৱাকৈ কোনো স্তম্ভ সীমাৰ স্তম্ভ তাত স্থাপন কৰিব নোৱাৰিব আৰু এই মৰ্মে তাত যিসকল ট্ৰাইবেল চি এমছ আছে বা এই সৰু সৰু জনগোষ্ঠীৰ যিসকল নেতা আছে সেইসকল নেতাই তাত আবেদনটো কৰিছিলে যে এই মেঘালয় যিহেতু ছিক্স চিডিউল বলবৎ আছে সেই ছিক্স চিডিউলৰ অনুসৰি তাত এনেকুৱাকৈ মেম'ৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং এটা হ'ব নোৱাৰে আৰু লগতে এটা কথা কওঁ তাত বিপক্ষ বা তৃণমূল কংগ্ৰেছ বা বিৰোধী নেতাসকলে এই গোটেই মেম'ৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিংটো বিৰোধিতা কৰি আহিছিলে তেখেতসকলৰ এই মন্তব্য আছিলে বা বক্তব্য আছিলে যে সীমা বিবাদৰ যি সমাধান উলিওৱা হৈছে দুই চৰকাৰৰ মাজত আৰু উল্লেখযোগ্য যে এইটো মাহৰে এইটো বছৰৰ ফেব্ৰুৱাৰী মাহত মাৰ্চ মাহত দিল্লীত গৃহমন্ত্ৰীৰ উপস্থিতিত এই বুজাবুজি চুক্তিটো তাত স্বাক্ষৰ হৈছিলে 12 ঠাইৰ ভিতৰত 6 এনেকুৱা বিবাদিত স্থান আছিলে যাৰ এটা সমাধান বা সমাধান ওলোৱা হৈছিলে সেইকেইখন হৈ গ'ল হাহিম গিজাং তাৰাবাৰী বকলাপাৰা খানাপাৰাৰ পিলিংকাটা আৰু ৰাতাচেৰা বৰাকৰ ওচৰৰ ৰাতাচেৰা এই 6 স্থানৰ বিবাদিত স্থানৰ এটা সমাধান ওলোৱা হৈছিলে আৰু সেই সমাধান মৰ্মে অসমে প্ৰায় 18.23 স্কুৱাৰ কিলোমিটাৰ পাব আৰু মেঘালয় প্ৰায় 18.51 স্কুৱাৰ কিলোমিটাৰ পাব হয় ইতিমধ্যে যি দেখা পোৱা গৈছে স্থগিতাদেশ জাৰি কৰিছে মেঘালয়ৰ সীমা বিবাদ নিষ্পত্তি প্ৰসংগটো পুনৰ জটিলতাৰ মাজত সোমাই পৰিছে নেকি এনেধৰণৰ প্ৰশ্ন আহি পৰিছে গতিকে এই ক্ষেত্ৰত মেঘালয় চৰকাৰে কি পদক্ষেপ লোৱাৰ সম্ভাৱনা আছে বা এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে কি ভূমিকা গ্ৰহণ কৰিব পাৰে চক এতিয়া যিহেতু এটা কোৰ্টৰ অৰ্ডাৰ কোৰ্টে পৰৱৰ্তী শুনানি ফেব্ৰুৱাৰী মাহলৈকে এতিয়া সেই গোটেই প্ৰক্ৰিয়াটো এতিয়া এটা এটা তাত স্থগিতাদেশ দিয়া হৈছে তেতিয়াহ'লে সেই বস্তুবোৰ এতিয়া সেই স্থিতাৱস্থি থাকিব কিন্তু কথাটো হৈ গ'ল যে ইয়াৰ এটা এই সময়খিনিত আপোনাৰ চেলেঞ্জ কৰিব পাৰিব সেইটো প্ৰবিধান ইয়াত এই অৰ্ডাৰটো দিয়া আছে থেংক ইউ জাষ্টিছ থেংক ইউ যি অৰ্ডাৰ পাছ কৰিছে তেখেতে তাত কৈছে যে যিখিনি আপত্তি আছে সেই আপত্তিখিনি পিটিশ্যনাৰে আকৌ তেখেতসকলে ফাইল কৰিব সেইখিনি ইণ্টাৰিম প্ৰেয়াৰ বা আবেদন আৰু যদি কৰে এই মৰ্মে সেই আবেদনখিনি শ্বিলং হাইকৰ্টে গ্ৰহণ কৰিব আৰু এই তাৰপিছত এইখিনিৰ ওপৰতো শুনানি হ'ব কিন্তু তেতিয়ালৈকে ফেব্ৰুৱাৰী মাহলৈকে যি এই 6 স্থানত বিবাদিত স্থানৰ বাবে যি এটা সমাধান বা মেম'ৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং হৈছিলে তাৰ পিছত যিখিনি কৰিবলগীয়া কাম আছিলে সেইখিনি বৰ্তমানে দুয়োখন চৰকাৰে আগুৱাই লৈ যাব নোৱাৰিব আৰু তাৰ এই যিসকল পিটিশ্যনাৰ আছিলে সেই পিটিশ্যনাৰসকলে যি আবেদন কৰিছে তাৰ বিষয়বৰ্গ আৰু চালি জাৰি চোৱা হ'ব যিসকলে আবেদন কৰিছিলে তেখেতসকলে আৰু তথ্য তাত যোগান ধৰিব লাগিব আৰু তাৰপিছত পৰৱৰ্তী শুনানিত আকৌ যি বিচাৰ তেখেতসকলে দিয়ে বা যি নিষ্পত্তি
নিষ্পত্তি উলিয়ায় সেইটো এটা উল্লেখনীয় হ'ব। কিন্তু বৰ্তমানে যি দিল্লীত যে সমাধান ওলোৱা হৈছিলে অসম আৰু মেঘালয়ৰ যি সীমা বিবাদ, সেই সীমা বিবাদৰ এটা উল পেলাবলৈ বা সমাধান উলিয়াবলৈ তাত কিন্তু এতিয়া আইনী মেৰ পাছত সোমাইছে, অকণমান তাত আইনী মেৰ পাছত জটিলতাত অকণমান আউল লাগিছে। এতিয়া দুয়োখন চৰকাৰে একেলগে বহি আকৌ ন্যায়ৰ মাজেৰে সেই কামখিনি আগুৱাই লৈ যাবলগীয়া হ'ব। প্ৰিয়ংকা, হয় নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ নীল ভট্টাচাৰ্য। ইফালে চিৰাঙৰ ভাৰত ভূটান সীমান্তত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। বন বিভাগৰ গুলীত আহত হৈছে চোৰাং কাঠ ব্যৱসায়ী। আহত ব্যৱসায়ীজনৰ নাম হৈছে বেনামিন বসুমতাৰী। একাংশ লোকে আক্ৰমণ কৰিছিল বন বিভাগৰ লোকক আৰু পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে বন বিভাগে কৰিছিল গুলীচালনা। ভাৰত ভূটান সীমান্তৰ খুংগৰিঙত এই ঘটনাটো সংঘটিত হৈছে। আহত লোকজনক কাজলগাঁও চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। हम तो मछली पकड़ने के लिए गया था, उसके बाद हम घर में आया था। आने का टाइम में ऐसा हम तो उन लोग को डर के भाग गया था। ये टाइम में हम लोग को गोली चला, हम मुझे गोली चले वो लोग पैर में। कहाँ पे जगह? खुंगरिंग। कौन गोली चलाई आपको पता है? कौन गोली चलाई आपको पता है? हाँ पता है। क्या है वो? एनजीओ, नया एनजीओ। খবৰ আৰু আছে, কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি।